নমস্কাৰ গ্ৰাম্য বিকাশ মঞ্চ অসমৰ আগশাৰী এটি স্বেচ্ছাসেৱী অনুষ্ঠান যিটো স্বেচ্ছাসেৱী অনুষ্ঠানে 1999 চনৰ পৰাই নিৰন্তৰে প্ৰয়াস কৰি আছে যাতে প্ৰতিখন গাঁৱৰ শিশু প্ৰতিখন গাঁৱৰ আই মাতৃসকলৰ যাতে শিক্ষা স্বাস্থ্য আৰু পৰিপুষ্টি বিশেষকৈ সুনিশ্চিত হয় আৰু সেই সম্পৰ্কে আৰু সেই গতিকে আমি 2019 চনৰ পৰা আজিম প্ৰেমজী ফাউণ্ডেশ্যনৰ অৰ্থ সাহাৰ্যত বৰপেটা জিলাত এটি প্ৰকল্প ৰূপায়ণ কৰি আহিছোঁ। প্ৰকল্পটোৰ নাম হৈছে এডলেচেণ্ট এম্পাৱাৰমেণ্ট প্ৰজেক্ট ইন আছাম আৰু সেই প্ৰকল্পটোৰ আজি এখন বিশেষ সভা আমি ইয়াতে অনুষ্ঠিত কৰোঁ। এই সভাখনত আমি গাঁৱৰ আই মাতৃসকলক আমি ইয়াতে মাতি আনিছোঁ, কিশোৰ কিশোৰীসকলক আমি ইয়াতে মাতি আনিছোঁ আৰু বিভাগীয় যিসকল কৰ্তৃপক্ষ আছে যেনেকৈ স্বাস্থ্য বিভাগৰ লোকক আমি ইয়াতে আমন্ত্ৰণ কৰি আনিছোঁ, শিক্ষা বিভাগৰ লোকক আমন্ত্ৰণ কৰি আনিছোঁ, আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ লোকক আমি ইয়াতে আমন্ত্ৰণ কৰি আনিছোঁ আৰু এখন প্লেটফৰ্ম এটা দিয়াৰ চেষ্টা কৰিছোঁ যাতে আই মাতৃসকলে চৰকাৰৰ বিভিন্ন আঁচনিৰ কথাসমূহ নিজেই তেখেতসকলৰ লগত আলোচনা কৰিব পাৰে আৰু জ্ঞাত হ'ব পাৰে যাতে সেই আঁচনিসমূহ এখেতসকলে লাভৱান হ'ব পাৰে। সেই গতিকে আমাৰ এই সভাখন আজি অনুষ্ঠিত কৰা গৈছে। মই চম্পক শৰ্মা, গ্ৰাম্য বিকাশ মঞ্চৰ বৰপেটা শাখাত যোৱা 6 বছৰ ধৰি জিলা সমন্বয়ক হিচাপে কাম কৰি আছোঁ। এটা সক্ৰিয় স্বেচ্ছাসেৱী অনুষ্ঠান আৰু অসমৰ লিডিং এন জি অ' গ্ৰাম্য বিকাশ মঞ্চৰ উদ্যোগত আৰু ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আজিম জি ফাউণ্ডেশ্যনৰ সহযোগত এটা বিশেষ অনুষ্ঠান আয়োজন কৰা হৈছিলে, বিশেষ এৱাৰনেছ প্ৰগ্ৰাম যাতে কিশোৰী কিশোৰীসকলে কি ধৰণে বিভিন্ন সা সুবিধাৰ পৰা বঞ্চিত হয় বা বিভিন্ন সময়ত বিপদত পৰে বা বিভিন্ন সময়ত কিশোৰী কিশোৰীসকলে বা অভিভাৱকসকলে চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈ থাকে বা আইনৰ আশ্ৰয় চাবিব নোৱাৰে বা চিকিৎসকৰ আশ্ৰয় চাবিব নোৱাৰে, সেই সম্পৰ্কত আজিৰ এই সজাগতা সভাখন অনুষ্ঠিত কৰা হৈছিল। আৰু এই সজাগতা সভা অনুষ্ঠিত কৰাৰ কাৰণে আমি এন জি অ'ৰ সকলো বিষয়বোৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ পৃথিভূষণ ডেকা তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমি এটা আহ্বান জনাব বিচাৰিছোঁ যে আমাৰ এই অঞ্চলৰ কিশোৰীসকল বিশেষকৈ বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় হিউমেন ট্ৰেফিকিঙৰ যিটো বলি হ'বলগীয়া হয় বা বিভিন্ন সময়ত তেওঁলোকে প্ৰেমৰ প্ৰতাৰণাৰ বলি হ'বলগীয়া হয় আৰু যিটো এটা ভয়ংকৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। আৰু সমান্তৰালকৈ আমাৰ কিশোৰী কিশোৰীসকলে ফেচবুক যিটো ব্যৱহাৰ বা হোৱাটছএপ ব্যৱহাৰ, এই ব্যৱহাৰ কৰি বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে এই বিভিন্ন সমস্যা সম্পৰ্কত আজি বিশেষভাৱে আলোচনা কৰা হৈছে আৰু মই বিশেষকৈ অভিভাৱক বিশেষকৈ মাকক মই আহ্বান জনাম যে নিজৰ ছোৱালীটোৰ আটাইতকৈ ডাঙৰ বান্ধৱী হওক আৰু নিজৰ ছোৱালীটোৱে মোবাইল ফোন কেনেকৈ ব্যৱহাৰ কৰিছে, নিজৰ সন্তানে মোবাইল ফোন কেনেকৈ ব্যৱহাৰ কৰিছে, কাক সঘনাই ফোন কৰি আছে, কাৰ লগত হোৱাটছএপ কৰি আছে, এই সম্পৰ্কত অধিক চকু দিয়ক আৰু স্বাস্থ্য থাকিলেহে এখন সুস্থ সমাজ গঢ়িব পাৰি। গতিকে স্বাস্থ্য সম্পৰ্কতো আজিৰ এই সজাগতা সভাত বিশেষভাৱে আলোচনা কৰা হৈছে। নিসংকোচে যাতে কিশোৰ কিশোৰীসকলে তেওঁলোকৰ সমস্যা চিকিৎসকক ক'ব পাৰে বা শিক্ষাৰ ক্ষেত্ৰত যাতে তেওঁলোকৰ যিখিনি পিছ পৰি থাকে, যিটো তেওঁলোকৰ ড্ৰবেক্স, সেইখিনি যাতে তেওঁলোকৰ শিক্ষাগুৰুক নিসংকোচে ক'ব পাৰে, এই গোটেই বিষয়টো সম্পৰ্কত আজি ইয়াত বিস্তৃতভাৱে আলোচনা কৰা হয়। কেইবাগৰাকীও সমল ব্যক্তিয়ে ইয়াত ভাষণ প্ৰদান কৰিছে, সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই অনুষ্ঠান এই অঞ্চলৰ অভিভাৱক অভিভাৱক বা সমাজৰ কিশোৰ কিশোৰীসকলৰ কাৰণে এক পাঠেয় অনুষ্ঠান আৰু অত্যন্ত দৰকাৰী অনুষ্ঠান বুলি আমি অনুভৱ কৰিছোঁ। আৰু মই কোনে কোনে যাব বিচাৰিছোঁ আসাম ষ্টেট ৰুৰেল লাইভলিহুডৰ পৰা বিভিন্ন গোটত আপোনালোকৰ জীৱিকাসকলে টিকিং কৰে। তো আচলতে আপোনালোকে আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনে আই মাতৃসকলক লৈ যে আই মাতৃসকলে বিভিন্ন ধৰণে আপোনাৰ উন্নতিৰ ক্ষেত্ৰতনো কেনেকে চিন্তা কৰিছে, ছাত্ৰীসকলৰ লগত যোগাযোগ কৰা হৈছিল, তেওঁলোকৰ আইডিয়লজি দিয়া ক্যা কৰিব লাগিব, পৃথিৱীৰ যিমানবিলাক সফল ব্যক্তি আছে তেওঁলোকৰ আমি লক্ষ্য কৰিব লাগিব তেওঁলোকে কেনেকৈ আগবাঢ়িছে, তাত উন্নতি নাই। গতিকে আমি এইটো চাব লাগিব, আমি শিক্ষাৰ দিশত সদায় আমি মত আমাৰ যিখিনি অভিভাৱক সেই শিক্ষাৰ দিশত তেওঁলোকৰ প্ৰতি আমাৰ তীক্ষ্ণ নজৰ ৰাখিব লাগিব।